নমস্কার বন্ধু বান্ধবীসকল, প্ৰথমতে স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ ইউটিউব চেনেল আসাম ডিজিটেল চেনেললৈ। বন্ধু বান্ধৱীসকল, আপোনালোকৰ এটা ভাল খবৰ ওলাইছে যে স্বাস্থ্য বিভাগৰ যিখিনি পদ আছিলে DHS বা DHSFW লগতে DME লগতে আয়ুষ, চ' এই পদবোৰৰ কোন তাৰিখৰ পৰা যিহেতু কমন ৰিটেন এক্সাম হ'ব, চ' কোন তাৰিখে অনুষ্ঠিত হ'ব লগতে কোন তাৰিখৰ পৰা এডমিট কাৰ্ডবোৰ মুকলি কৰা হ'ব, চ' আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে গম পাব। চ' আহক ভিডিঅ'টো আৰম্ভ কৰক। চ' এইখন হ'ল অফিচিয়েল নটিফিকেশ্যন। চ' এই নটিফিকেশ্যনখন আজিৰ বিভিন্ন ধৰণৰ বাতৰি মাধ্যমত প্ৰকাশ কৰিছে। চ' ইয়াতে দিছে যে দিছ ইজ ফৰ দি ইনফৰমেশ্যনছ অফ অল কনচাৰ্ণ ডেট দি ৰিটেন এক্সামিনেশ্যনছ ফৰ গ্ৰেড থ্ৰী টেকনিকেল, গ্ৰেড থ্ৰী নন টেকনিকেল এণ্ড গ্ৰেড ফ'ৰ। চ' তিনিটা বিভাগ আছিলে যে গ্ৰেড থ্ৰী টেকনিকেল আছিলে, লগতে গ্ৰেড থ্ৰী নন টেকনিকেল আৰু লগতে গ্ৰেড ফ'ৰ আছিলে। চ' এই তিনিটা বিভাগৰ কমন ৰিটেন এক্সাম যিহেতু অনুষ্ঠিত হ'ব, চ' 15 তাৰিখে অনুষ্ঠিত হ'ব আৰু এই এক্সামটোৰ এডমিট কাৰ্ডবোৰ 9 তাৰিখৰ পৰা মুকলি কৰি দিয়া হ'ব। চ' আৰু এই তিনিটা বিভাগৰ একেদিনাই এক্সাম অনুষ্ঠিত হ'ব তিনিটা ছেশ্যনত। যদি আপোনালোকে তিনিটা পদতে এপ্লাই কৰিছে তেতিয়াহ'লে আপোনালোকে একেদিনাই তিনিটা এক্সাম দিব লাগিব আৰু এই এডমিট কাৰ্ডবোৰ আপোনালোকে এইকেইটা অফিচিয়েল ৱেবছাইটৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব। ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন আসামৰ অফিচিয়েল ৱেবছাইট এইটো, লগতে ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ আসামৰ এইটো অফিচিয়েল ৱেবছাইট, তাৰ লগতে যিহেতু DHSF আছিলে চ' ইয়াৰে এইটো অফিচিয়েল ৱেবছাইট, লগতে আয়ুষৰ এইটো অফিচিয়েল ৱেবছাইট। চ' এই ৱেবছাইটকেইটাৰ পৰা আপোনালোকে এডমিট কাৰ্ডবোৰ ডাউনলোড কৰিব পাৰিব। চ' আশা কৰোঁ বন্ধুসকল ভিডিঅ'টো ভালদৰে আপোনালোকে বুজি পাইছে। যদি আপোনালোকে বুজি পোৱা নহয় কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব বুলি আশা ৰাখিছোঁ। ধন্যবাদ।